নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই মৰ্ণিঙৰ ব্ৰেকফাষ্টত আজি মগুৰ দাইলৰ চেণ্ডউইচ বনাইছিলোঁ খাবলৈ। এয়া একদম নতুন পদ্ধতিত বনাইছোঁ, আপোনালোকক অকণমান শ্বেয়াৰ কৰিলোঁ কেনেকৈ বনাইছোঁ। এয়া পিঁয়াজ কাটিছোঁ এটা, এয়া গাজৰ অলপ লৈছোঁ, আদা অলপমান লৈছোঁ, কেইফুটামান নহৰু লৈছোঁ, এতিয়া সৰু সৰুকৈ কাটি লৈছোঁ। এয়া অলপমান কেপচিকাম দিছোঁ। এয়া মগুৰ দাইল 1 কাপ মই ৰাতি তিয়াই থৈছিলোঁ। এতিয়া পানীটো ভালদৰে ওলাই লৈছোঁ। এতিয়া মিক্সিত গ্ৰাইণ্ড কৰি ল'ম মগুৰ দাইলখিনি। অকণমান নিমখ দিছোঁ, হালধি অলপ দিছোঁ, এয়া গ্ৰাইণ্ড কৰিলোঁ। এতিয়া ইয়াতে ভেজিটেবলৰ লগত মিলাই ল'ম। আজিকালি নতুন পদ্ধতিত একদম সহজতে বনাব পাৰি বস্তুবিলাক। খুব হেল্ডি ব্ৰেকফাষ্ট হয়। এয়া চিলি ফ্লেক্স দিছোঁ অলপমান। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এইটো চেণ্ডউইচ মেকাৰ হয়, ইয়াতে বনাম মই। একদম সোনকালে বনোৱা হৈ যায়, 10 মিনিটত ৰেডি হৈ যাব চেণ্ডউইচ। স্কুলত টিফিনৰ কাৰণেও দিব পাৰে আৰু অফিচৰ লাঞ্চতো দিব পাৰিব। এয়া পনীৰ দিছোঁ ওপৰত। এয়া বহুত ক্ৰিস্পি হৈছে, খাবলৈ বহুত ভাল হয়, একদম ক্ৰিস্পি হয়। এয়া মগুৰ দাইলৰ চেণ্ডউইচ ৰেডি হৈ গ'ল। ইমান ক্ৰিস্পি হৈছে, ধুনীয়া হৈছে, চাই ল'বচোন। এয়া ৰেডি হৈ গ'ল মোৰ মগুৰ দাইলৰ চেণ্ডউইচ। আজিলৈ আহিছোঁ, নমস্কাৰ।